বাচন ধুই ধুই মোৰ হাতখন কিমান কলা হৈ গৈছে, কোনোবাই জানো খবৰ ৰাখিছে। ইফালে আকৌ মোক কাম কৰা নেদেখে, ৰহ ময়ো কৰি আছো। মা এইকেইটা ধুই দেচোন। আৰু কি আছে লৈ আনগে। তই কিয় তেনেকৈ কৈছ? মোৰ মতে বাক কিন্তু মামীৰ ওচৰলৈ নিব নালাগিছিল, কাৰণ তাইৰ এই ঘটনাটোৰ কাৰণেইতো মামীৰ এইটো অৱস্থা। এতিয়া যদি তাইৰ কাষতে কিবা কাৰণত মামীৰ চেঞ্চ আহে, অসুবিধা নহ'ব জানো? যি ভাল দেখে কৰক, মই এইবোৰ কথাত মান মাতিলে মুখে বেয়া সজে।